এইবাৰ ধুমধামেৰে বিয়া পাতিব নালাগে। এবাৰ ধুমধামেৰে বিয়া পাতি কি হ'ল সেয়াতো তোমাৰ মনত আছেই, গতিকে এইবাৰ কোনো ধৰণৰ হৈহাল্লা হ'ব নালাগে। বিয়া ক'ত বা মন্দিৰতে হ'ব ক'বতো নোৱাৰি, পুনৰ জীৱনে বা মোৰ লগত কি খেল খেলে। তাইক বিচাৰি যাব লাগিব, কিন্তু ক'ত বিচাৰিবি তাইক? ক'ত বিচাৰিম নাজানো, কিন্তু বিচাৰিবতো লাগিব। কিন্তু তই অকলে